প্ৰাক্তন প্ৰেমিকাৰ পৰা প্ৰতাৰণা প্ৰেমত দুখ আৰু তাৰ পিছত এটা চৰম সিদ্ধান্ত ললে এগৰাকী কলম্বিয়াৰ ব্যক্তিয়ে ব্যক্তিগৰাকীয়ে বিবাহ পাশত আবদ্ধ হ'ল এটি পুতলাৰ সৈতে হয় আজব পৃথিৱীৰ আন এটা আজব কাণ্ড স্বাগতম জনাইছো আমাৰ এই বিশেষ খণ্ডটিলৈকে মই গীতাশ্ৰী এই যিগৰাকী ব্যক্তিৰ কথা কৈছো এই ব্যক্তিগৰাকী কলম্বিয়াৰ নিবাসী নাম তেওঁৰ খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰো মানুহৰ আজব চখ থাকে আজব কাণ্ড কাৰখানাৰে মানুহে সংবাদ শিৰোনাম কেতিয়াবা দখল কৰে আৰু এইগৰাকী কলম্বিয়াৰ ব্যক্তিয়ে এগৰাকী লোকে যি কাণ্ড কৰিলে সেই লৈ এতিয়া সৰ্বত্ৰে চলিছে চৰ্চা মানুহৰ আজব চখ কি পৰ্যায়লৈকে আজব হ'ব পাৰে সেই কথা হয়তো এনেবোৰ ঘটনা পোহৰলৈ অহাৰ লগে লগে সকলোৰে মনলৈ আহে এই ব্যক্তিগৰাকীয়ে জীৱন সংগী হিচাপে বাছি ল'লে এজনী পুতলা এটা পুতলা নাম দিলে নাতালিয়া এই নাতালিয়া নামৰ পুতলাৰ সৈতে এই ৰেগডালৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰো আৰু এতিয়া কেৱল নাতালিয়াক পত্নী হিচাপে লোৱাই নহয় বা নাতালিয়াৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱাই নহয় খ্ৰীষ্টিয়ানৰ আছে তিনিটিকৈ সন্তান আৰু এই সন্তান তিনিটিও হৈছে পুতলা অৰ্থাৎ পুতলা সন্তানৰ সৈতে পুতলা পত্নীৰ সৈতে এখনি সুখৰ সংসাৰ আছে খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰোৰ তেওঁ এই দাবী কৰে বিয়াৰ গোটেই পৃথিৱীজুৰি বিভিন্ন ধৰণৰ ৰীতি নীতি থাকে কেতিয়াবা লাভ মেৰেজ বা আৰেঞ্জড মেৰেজ আৰু যিয়েই ধৰণে বিয়া নহওক কিয় কেতিয়াবা দেখা যায় খুব আড়ম্বৰপূৰ্ণভাৱে বিয়াবোৰ ৰীতি নীতি কৰি একদম ধুমধামেৰে বিয়াবোৰ অনুষ্ঠিত হয় বা বিয়াবোৰ পতা হয় বিবাহ পাশত এই ধৰণে দুগৰাকী ব্যক্তি আবদ্ধ আৰু কেতিয়াবা দেখা যায় যে খুব অনুষ্ঠুপীয়াকৈ খুব ঘৰুৱা এটা ফেমিলি ফাংচন কৰি বিবাহ পাশত আবদ্ধ হয় দুগৰাকী ব্যক্তি এয়া হৈছে সচৰাচৰ দেখি থকা বা ঘটি থকা ঘটনাবোৰ কিন্তু জীৱন সংগী হিচাপে এটা পুতলাক বাছি লোৱা এই যি ঘটনা পোহৰলৈ আহিছে এয়া বৰ্তমান চৰ্চাৰ শীৰ্ষত আছে গোটেই পৃথিৱীতে চৰ্চা চলিছে খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰো আৰু তেওঁৰ এই কামক লৈ আচলতে খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰো তেওঁ কোৱা মতে তেওঁ শেহতীয়াকৈ এটা ইণ্টাৰভিউত তেওঁ কোৱা মতে যে তেওঁৰ যিগৰাকী প্ৰাক্তন প্ৰেমিকা আছিলে সেই প্ৰেমিকাৰ পৰা তেওঁ প্ৰতাৰণা পাইছিলে বা সেই প্ৰেমিকাই তেওঁক এৰি গৈছিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁ বহু সময়লৈকে তেওঁ খুব অকলশৰীয়া অনুভৱ কৰিছিল তেওঁ প্ৰেম বিচাৰি যোৱা নাছিল কাৰো ওচৰলৈকে খুব অকলশৰীয়া হৈ থাকি অৱশেষত তেওঁ প্ৰেম সঁচা প্ৰেম তেওঁ বিচাৰি পালে নাতালিয়াৰ মাজত নাতালিয়া যি এটা পুতলা বা যি এটা ৰেগ ডল আৰু এতিয়া তিনিটিকৈ সন্তানৰ সৈতে এটি পৰিয়াল থকাৰ কথা দাবী কৰে আৰু খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰোৰ যিবোৰ তেওঁৰ পৰিয়ালৰ যিখিনি কাৰ্যসূচী থাকে বা ফেমিলি ফাংচন থাকে সেইসমূহতো আচলতে নাতালিয়াক লগত লৈয়ে যায় খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰো অৰ্থাৎ পত্নীক লগত লৈয়ে ক'ৰবাত তেওঁ কোনোবা কাৰ্যসূচীলৈ গ'লে বা কেতিয়াবা ঘৰুৱা কিবা নিমন্ত্ৰণ থাকিলে তেওঁ এই পুতলা পত্নীৰ সৈতে তেওঁ সেইবোৰ অনুষ্ঠানত উপস্থিত হয়গৈ আৰু এই বিষয়টো লৈয়ো আচলতে তেওঁ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থাকে বা তেওঁ বিভিন্নজনৰ দৃষ্টি আকৰ্ষণ কৰে খ্ৰীষ্টিয়ান মণ্টেনিগ্ৰো যি বৰ্তমান এটি পুতলাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে পুতলাকে জীৱন সংগী কৰি লৈছে নিজকে যথেষ্ট সুখী বুলি এতিয়া তেওঁ দাবী কৰে আৰু তেওঁ কৈছে যে এতিয়া অন্তত তেওঁ বা অৱশেষত তেওঁ সঁচা প্ৰেম বিচাৰি পাইছে আপুনি কি ভাবে এই ঘটনা সম্পৰ্কে কমেণ্ট কৰি আপুনি জনাওক কিন্তু সঁচাকৈ বহুতকে এই খবৰটোৱে বা এই ঘটনাটোৱে বহুখিনি চৰ্চাৰ খোৰাক দিছে বা বিভিন্নজনে বিভিন্ন ধৰণে চৰ্চা কৰিবলৈ আৰম্ভ কৰিছে কোনোবাই কৈছে এই ব্যক্তিগৰাকীয়ে কোনো হয়তো মানসিক তেওঁ কোনো ডিছৰ্ডাৰত ভুগি আছে আৰু কোনোবাই একেবাৰে সহজভাৱে লৈছে এই ঘটনাটো কিভাৱে আপুনি নমস্কাৰ